রচিত কবিতা পাঠ বগলা প্রেমিকৰ কবিতা। আজিৰ কবিতা গৰৈ মাৰি ধুনীয়া ছোৱালীজনী। নীলিম তুলিকাৰী আঁকি ললো তোমাৰেই ছবি হৃদয় পটত দুবাহুৰে সাৱটি সপোন ৰচিলো জোনাকী কাৰ বন ঘাটত এই যে তাম্বৰণীয়া ঢৌ খেঙালে চুলিৰ পিছিয়া ছোৱালীজনী তাই সেই গৰৈ মাৰি ধুনীয়া ছোৱালীজনী। তাই সেই গৰৈ মাৰি ধুনীয়া ছোৱালীজনী। তাইৰ হাঁহিত উদুম সৰুবৰত জোনাকীও আছে উদুম সৰুবৰত জোনাকীও আছে। তাইৰ জ্বৰ হঠত মেদিনীৰ পুতল কুম্ভত জোৱাৰে খলকনি তোলে। মেদিনীৰ পুতল কুম্ভত জোৱাৰে খলকনি তোলে। গৰৈ মাৰি সেই ধুনীয়া ছোৱালীজনী। তাইক দেখিলেই মোৰ প্ৰিয় চৰাইজনী হুৰিয়াই উচ্চাটন আৱাজত সেই সুৰিয়ে তাইক কিয়নো অভিসাৰীৰ কামান টোপনিজনীও আজিকালি শুনিছোন গায় দিয়া হ'ল। কামানৰ টোপনিজনীও আজিকালি শুনিছোন গায় দিয়া হ'ল। শুনা ধুনীয়া ছোৱালীজনী, তোমাৰ মোৰ লগত কথা পাতে সেইদৰে যিদৰে জোনাক নিশা সাগৰৰ বাগৰি লহৰে কথা পাতে। বাগৰি লহৰে কথা পাতে। তোমাৰ কুৰংগন লুকাই থকা লাজুকী নীৰৱতাই যেন মোকেই মাতে। সেই নীৰৱতাই যেন মোকেই মাতে গোপন কাষৰলে কপতে। কিদৰে বুজাও তোমাক মোৰ মানত তোমাৰ বিহীন প্ৰতি নিশাৰ একাকিত্বত আশাহত হৈ উৰিজাটোৱে বুকুৰ কপিনত ছটাই আস্ফালন কৰে আৰু মোক কানে কয় গৰৈ মাৰি ধুনীয়া ছোৱালীজনী। এখন ধুনীয়া পৃথিৱী, এখন পুনৰ জোনাকী আকাশ। গৰৈ মাৰি ধুনীয়া ছোৱালীজনী, তুমি বাৰু জানানে? তোমাৰ খেলা মেঘালীৰ সুবাসে নিষ্পন্দ জাককো মুতলিয়া কৰি তোলে। মোৰ উজাই বৈ হৃদয় পলাশী ৰঙা সপোন ঢালি দিয়ে। সপোন ঢালি দিয়ে। আৰু মই হেৰাই যাওঁ অনুৰাগ কুমৰ সপোনৰ অৰণ্যত। গৰৈ মাৰি ধুনীয়া ছোৱালীজনী। গৰৈ মাৰি ছোৱালীজনী নাম্বৰণীয়া। ঢৌ খেলা মেঘালী চুলিৰে তাই হৃদয় জুৰুৱা। ঢৌ খেলা মেঘালী চুলিৰে তাই হৃদয় জুৰুৱা। ধন্যবাদ জানো। নমস্কাৰ।